বতাহ আৰু বৰষুণ সমানে দি আছে আৰু বতাহ মাজে মাজে খুব বেছি হৈ আছে লগতে বৰষুণ যাক এতিয়া বাঢ়ি আছে লাহে লাহে আৰু বৰষুণ যাক দিয়াৰ কাৰণে ভালেই লাগিছে বহুত দিন পিছত বৰষুণে যাক পালোঁ লগতে যিখিনি গছ আছে সেইখিনিও ঠন ধৰি উঠিব চাগে বৰষুণ যাক পোৱাৰ পিছত মানে আশা কৰোঁ সোনকালে অকণ ডাঙৰ হয় বৰষুণ যাক পালে ভালেও হয় যিমানেই পানী দি থকাৰে নহওক কিয় কিন্তু তাৰ সমানে লেতেৰাও কৰি দিয়ে বাৰু হেল্ল' এভৰিওৱান আৰু এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু ৰাতি 8 বাজি গ'ল বাহিৰত হৈ আছে ধাৰাষাৰ বতাহ আৰু বৰষুণ বহুত মাহৰ পিছত বৰষুণ দিছে মনটো ভালো লাগিছে বৰষুণ দিয়াৰ কাৰণে কিন্তু খুব বতাহ দি আছে বতাহ দিয়াৰ কাৰণে মানে গোটেই বেলকনিখন লেতেৰা হৈ যায় আৰু কাইলৈ ৰাতিপুৱা চাফা কৰিবলৈও মোৰ হাতত সময় নাই যে চাফা কৰিব পাৰিম যিয়ে নহওক বাৰু আমাৰ বাৰু বেছি একো উপকাৰ নহয় সেইখিনি মানে সৰু কথা এদিন দুদিনৰ পিছতো চাফা কৰিব পৰা হ'ব মানে নিউজবোৰ খুব দেখি আছোঁ আকৌ অসমত ইমান বানপানী আহিছে মোৰ আজি মনটো একদম ভাল নহয় সঁচাকৈ কৈছোঁ ওলাইও গৈছিলোঁ অকণমান টায়াৰ্ড ফিল হৈ আছোঁ খুব টায়াৰ্ড লাগিছে মানে সন্ধিয়া ভাবিছিলোঁ অকণমান বাগৰি দিম কিন্তু 10-15 মিনিট বাগৰাৰ পিছত আৰু সময় নাপালোঁ বহুতখিনি কাম থাকে আকৌ ৰাতিৰ খোৱাৰ যোগাৰ কৰিবলগীয়া হয় আৰু এতিয়াও মানে খোৱাৰ যোগাৰ কৰিম আৰু অকণমান যোগাৰ কৰি ৰাখিছোঁ আৰু বৰষুণৰ বতৰ যিহেতু সেইকাৰণে ভাবিছোঁ আলু পৰঠা বনাওঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু যিয়ে নহওক অসমৰ বৰ্তমান পৰিস্থিতি ইমানেই বেছি বেয়া হৈ আছে ইয়াৰ পৰা একোৱে কৰিব নোৱাৰোঁ কিন্তু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ইমান যে অনিষ্ট হৈ আছে যাতে ভাল হওক সঁচাকৈ কৈছোঁ মনটো ইমান বেছি বেয়া লাগি আছে মোৰ আৰু আজি বিশেষকৈ বেয়া লগাৰ মেইন কাৰণটো মানে এনেকুৱা হ'ল ফেচবুক চাই আছিলোঁ হঠাতে চিনাকি দাদা এজন ফেচবুকৰ ষ্টেটাছ দিলে তেওঁ SDRF তাতে কৰ্মৰত হয় তাতে মানে হঠাতে ষ্টেটাছ দেখি পালোঁ যে কোনোবা এটা জেগাৰ ফটো কেইখনমান শ্বেয়াৰ কৰিছিল শ্বেয়াৰ কৰোঁতে মই সুধিলোঁ যে কোন ঠাইৰ হয় ক'লে কুকুৰাচাৰ হয় মানে দেউতা এগৰাকী ওলোটাই পৰি আছে আমি যিদৰে মানে মূৰটো তলৰ ফালে কৰি শুই থাকোঁ কেতিয়াবা তেনেকুৱাকৈ শুই আছে আৰু এনেকুৱা লাগিছে যেন কিবা ঘৰৰ বস্তুবোৰ বেচিনটো মানে এইদৰে ওলোটা হৈ পৰি থকাৰ নিচিনা মোৰ মানে মাটিৰ লগত তেনেকুৱা কিবা এটা দেখাৰ নিচিনা লাগিল তাৰপিছত মই সুধিলোঁ যে মানুহ ডেড হৈছে নেকি মই এনেকৈ মেছেজটো কৰিলোঁ কৈছে অঁ মানে মোৰ বিশেষকৈ সেই দেউতাগৰাকী যে এইদৰে ওলোটা হৈ শুই আছিলে মোৰ মানুহগৰাকীয়ে দেখি মানে কিবা এটা ফিল হ'ল কাৰণে মই সুধিছিলোঁ অকণমান পিছত কথাটো শুনি মানে ইমান বেছি বেয়া লাগিছে মোৰ আজি মানে এনেকুৱা লাগিছে ভাবিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ইমান বেছি বেয়া লাগিছে মানে অসমত ইমান কিয় ইমান বাৰে বাৰে হৈ আছে আমি বৰ্তমান য'ত আছোঁ ভালেই আছোঁ বা আপোনালোকক কৈছোঁ যে মানে বতাহ বৰষুণ দি আছে বৰষুণ যাক বাৰু ঠিক আছে এৰিব বতাহ বৰষুণে বেলকনিখন লেতেৰা কৰিব মানে বেলকনিখন লেতেৰা হ'লে সঁচাকৈ মই বেয়া পাওঁ হয় কিন্তু চাফা কৰিলে আকৌ ভাল হৈ যাব আগৰ দৰে তেনেকুৱা একো নাই কিন্তু যিবোৰ জেগাত আৰু হঠাতে আজি এটা ভিডিঅ' দেখিলোঁ মোৰ মানে কিবা দৰে কিবা লাগি গ'ল কোনোবাই শ্বেয়াৰ কৰিছিলে প্ৰথমতে বুজি পোৱা নাছিলোঁ কিন্তু সেই মানে ভিডিঅ'টো তাত মেনশ্যন কৰি আছে কোনোবাই বজালিৰ হয় বুলি বৰ্তমান বজালি ডিষ্ট্ৰিক্টৰ হয় বুলি কৈ আছে সৰুকৈ এটা ঘৰ আৰু পকা ঘৰে হয় কিন্তু নিজৰ কষ্টৰে অকণমানিকৈ বনাই থোৱা মাজত প্লাষ্টাৰো কৰা নাই মানে প্ৰথমতে এইটো কপি আছিলে ঘৰটো তাৰপিছত হঠাতে কি হ'ল গোটেই ইটা সকলোখিনি বাগৰি গ'ল মানে দেখি বুকুখন সঁচাকৈ কৈছোঁ বুকুখন দেখি মানে এনেকুৱা লাগিছে বুকুখনত জানো কোনোবাই মাৰি দিলে এনেকুৱা লাগি গৈছিলে যিয়ে নহওক সকলো ভালে থাকক মানে যাৰ যি হৈছে অনিষ্ট আমিতো একো কৰিব নোৱাৰোঁ কিন্তু যিসকল মানে ভালে আছে আপোনালোক যে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ সোনকালে ভাল হওক আৰু ইয়াৰ পৰাই মই আমি প্ৰাৰ্থনা কৰিবহে পাৰোঁ মানে তাৰ বাহিৰে আমাৰ হাতত একো নাই প্ৰকৃতিৰ যিহেতু এইবোৰ হয় প্ৰকৃতিৰ যিটো লীলা বুলি কয় আমাৰ হাতত নাথাকে মানুহৰ হাতত নাথাকে কিন্তু আমি প্ৰাৰ্থনা কৰিব পাৰোঁ যাতে এইবোৰ সোনকালে ভাল হয় ঠিক আছে আৰু এতিয়া যিহেতু ৰাতি খোৱা বনাবই লাগিব গতিকে মই এতিয়া পাকঘৰলৈ যাওঁ আৰু আজি ভাবিছোঁ যে আলু পৰঠা বনাম গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব আৰু ভালে থাকক সকলো আপোনালোকো যিসকল অসমত আছে ভালে থাকক আপোনালোক ঠিক আছে ব্লগ ৰেচিপি মাজলৈ যাওঁ মই বৰ্তমান আলু বইল কৰি ৰাখিছিলোঁ আৰু কি কি কৰিলোঁ সকলোখিনি দেখুৱাই আছোঁ আপোনালোকক ব্লগ পৰঠা বনাবলৈ প্ৰথমতে আটাখিনি মঠি লওঁ আৰু মই দুজন মানুহৰ জোখত আটা লৈছোঁ বহুতে পৰঠা বনালে ময়দাও
যোগ করে যেতিয়া পরঠা কেখন খাব আসলতে ভাল হয় আর ইয়াতে মই অকনমান নিমক দিলো লগতে আসামস রিফাইন দিছো এতিয়া গুটেখিনি এবাৰ ভালদৰে মিহলি কৰি লওঁ তাৰ পিছত অকন অকন পানীৰে এটা স্মুথ ডো বনাই লম আৰু জানে আপোনালোকে পৰঠা বনালে সদায় কোমলকৈ ডোটো কৰিব লাগে যাতে পৰঠাকেখন বেলিলে ফাটি না যায় আৰু আগতে বহুতবা কৈছো আপোনালোকক আৰু মই সদায় ঠাণ্ডা পানীৰে আটাৰ ডোটো কৰি লওঁ কিন্তু কুহুমিয়া গৰম পানীও কৰিব পাৰি তেতিয়াও আটাৰ ডোটো ভাল হয় এইদৰে মই কোমলকৈ আটাৰ ডোটো কৰি ললোঁ আৰু ইয়াতে অকণমান ৰিফাইন লগাম তাৰপিছত আকৌ এবাৰ ভালদৰে মঠি এইখিনি ৰেষ্ট কৰিব দিম 15-20 মিনিটৰ কাৰণে আটাখিনি ৰেষ্ট কৰাটো আচলতে বৰ দৰকাৰী লগে লগে যেতিয়া বনাব খোজোঁ তেতিয়া ভাল নহয় হয় আপোনালোকে জানেই এই কথাটো আৰু এইখিনি হৈ গ'ল আৰু মই থাকি ৰাখিলোঁ এইদৰে এইখিনি সময়তে মই আলুখিনি ৰেডি কৰোঁ ষ্টাফিং আলু দুটা বইল কৰি মই হানি লৈছিলোঁ হানি মানে আচলতে পিহনাখনত ৰুকি লৈছিলোঁ তেতিয়া গোটা গোটা হৈ নাথাকে আলুখিনি লগতে এই চপাৰটোত মই দুটা জলকীয়া লগতে পিঁয়াজ এইখিনি চপ কৰি ললোঁ আদা নহৰু যিহেতু মোৰ পেষ্ট কৰা আছে নহ'লে ইয়াতে দি দিলোঁ হয় আৰু এইখিনি অকণমান ভাজি লৈছোঁ একদম কম তেলত আধা চামুচমান আদা নহৰু দিলোঁ কমকৈ দিছোঁ ইয়াৰ গোন্ধটো বেছি আহিলে আচলতে ভাল নালাগে আৰু আদা নহৰু যিখিনি কেঁচা ভাৱ আছে সেই কেঁচা ভাৱখিনি মই ভাজি ল'লোঁ কিছু সময় আলুখিনি ভাজি ল'ম কাৰণ আলুত বহুত ময়শ্চাৰ থাকে গতিকে ভাজি লোৱাটো বৰ দৰকাৰী ইয়াতে মই আধা চামুচতকৈ অকণমান কম জিৰা গুড়ি আৰু একদম এচিকুটমান দিছোঁ গৰম মছলা লগতে অকণমান শুকান জলকীয়াৰ গুড়ি এইখিনিয়ে ইয়াত আৰু বেলেগ একো নিদিওঁ এইখিনি খুব ভালদৰে ভজা হ'ল ইয়াৰ যিটো কেঁচা গোন্ধ আছিলে সেইখিনি নোহোৱা হ'ল আৰু ইয়াতে দিছোঁ এতিয়া আলুখিনি যিখিনি আলু মই ৰুকি লৈছিলোঁ এই আলুখিনি খুব ভালদৰে ভাজি ল'ম যিমানখিনি ময়শ্চাৰ আছে ইমানখিনি মানে গোটেইখিনি নহয় অকণমান হ'লেও কমি যায় এইদৰে ভাজিলে কিন্তু মই আলুকেইটা বইল কৰাৰ পিছত 3 ঘণ্টামান এক্সট্ৰাকৈ থৈ দিছিলোঁ যাতে পানীখিনি নোহোৱা হয় যিমানেই থৈ দিয়া হয় তথাপিও মানে আলুত যিহেতু বহুতখিনি ময়শ্চাৰ থাকে আৰু এইখিনি ভজা হৈ গ'ল আৰু এতিয়া ছাইড কৰি থৈ দিলোঁ আৰু ঠাণ্ডা হ'ব দিছিলোঁ ঠাণ্ডা হোৱাৰ পিছতহে আলু পৰঠা বনাবলৈ ৰেডি কৰিছোঁ 15-20 মিনিট আটাখিনি ৰেষ্ট কৰা হৈ গ'ল তাৰপিছত মই সৰু সৰু লাডু কৰি লৈছোঁ পৰঠাকেইখন আজি সৰুকৈ বনাম মানে পাতলকৈ কৰিম কৈ আছোঁ বাৰু এতিয়া এটা লাডু লৈছোঁ আৰু ইয়াতে মই প্ৰথমতে আটা অকণ ছটিয়াই ল'ম আৰু ইয়াৰ আগতে মই আলু পৰঠা খুব ভালদৰে শ্বেয়াৰ কৰিছিলোঁ কিন্তু আজি দেখুৱাম যে যিসকলে ষ্টাফিং ভৰাবলৈ বেয়া পায় মোৰ দৰে ময়ো বেয়া পাওঁ ষ্টাফিং ভৰাবলৈ সেইসকলৰ বাবে এটা সৰু টিপছ লৈ আহিছোঁ টিপছ বুলি মানে আচলতে সৰু এটা আইডিয়া আৰু হয়তো কাৰোবাৰ কামত আহিব পাৰে বা নাহিবও পাৰে প্ৰথমতে অকণমান ঘি লগাই ল'লোঁ আটাখন অকণমান বেলি ল'লোঁ লুচি সমানকৈ ল'লোঁ তাৰপিছত ঘি লগাই লৈছোঁ আৰু তাৰপিছত লৈছোঁ আলু যিখিনি ঠাণ্ডা কৰি লৈছিলোঁ ঘিৰ সলনি কিন্তু ৰিফাইনো ব্যৱহাৰ কৰিব পাৰি এতিয়া আলুখিনি দিয়াৰ পিছত দুজাপ কৰি দিলোঁ তাৰপিছত মই আকৌ অকণমান ঘি লগাই লৈছোঁ ঘি বা ৰিফাইন যদি আমি তলত লগাই লওঁ তেতিয়া খুব ধুনীয়া লেয়াৰ এটা হয় সেইকাৰণে আচলতে লগাই লোৱা হয় আৰু তেতিয়া খাবও ভাল লাগে ইয়াৰ ওপৰত মই আৰু অকণমান আলু দিছোঁ খুব বেছি আলু দিয়া নাই বেছি আলু দিব নোৱাৰি দুটা ছাইডতে দি দিলোঁ আৰু এইদৰে আকৌ দুজাপ কৰি দিলোঁ ইয়াত ট্ৰায়াংগল হৈ গ'ল আৰু ছিল কৰি দিছোঁ এইফালে অকণমান এতিয়া লাহে লাহে স্প্ৰেড কৰিম কিন্তু তাৰ আগতে মই আটা অকণ দি লৈছোঁ শুকান আটা এইদৰে আঙুলিৰে অলপমান মানে চাৰিওফালে আটা মানে যাতে আলুখিনি স্প্ৰেড হৈ যায় সেইটো হিচাপত কৰিছোঁ আৰু বহুত মৰমত এইকেইখন বেলিব লাগিব আৰু আপোনালোকে জানে যিকোনো ষ্টাফিং পৰঠা যদি বেছি লৰালৰি কৰোঁ তেতিয়া এটা ছাইডৰ পৰা সেইখিনি ওলাই যাব বা ভাল নহ'ব খুব মৰমত কৰিব লাগে আৰু যিহেতু মই লাডুকেইটা বহুত ডাঙৰ কৰা নাই সেইকাৰণে পৰঠাকেইখনো বেছি ডাঙৰ হোৱা নাই আৰু সেইকাৰণে মই সৰু কৰিছিলোঁ যাতে আলুখিনি দিয়াৰ পিছত বহুত বেছি বেলিব লগা নহয় যিয়ে নহওক এতিয়া তাৱাখন গৰম কৰি ৰাখিছিলোঁ আৰু পৰঠাকেইখন এতিয়া সেকি লওঁ আৰু পৰঠা কৰিবলৈ জানে সকলোৱে ৰিফাইন লৈ লৈছোঁ ইয়াতে মই আচলতে দেখুৱাব বিচাৰিছিলোঁ যে যিসকলে ষ্টাফিং ভৰাবলৈ বেয়া পায় বা অকণমান কষ্ট হয় বুলি ভাবে খুব সাধাৰণভাৱে এইদৰে কৰিব পাৰি আৰু যিসকল বেচেলৰ আছে যদি কেতিয়াবা আলু পৰঠা খাব মন যায় তেওঁলোকেও এইদৰে কৰিব পাৰে কাৰণ বহুতে ভাবে যে ষ্টাফিং পৰঠা বা আলু পৰঠা যেতিয়া আমি আলুখিনি ভৰাওঁ যেতিয়া মুখনিটো কৰোঁ বহুত টান বুলি ভাবে
ময়ো আগতে বেয়াই পাইছিলোঁ বাৰু, কিন্তু কৰি থাকোঁতে থাকোঁতে অভ্যাস হৈ গ'ল, এতিয়া টান নালাগে। যিয়ে নহওক, এইদৰে পৰঠাকেইখন মই বনাই লওঁ আৰু পৰঠাকেইখন দুয়োটা ছাইডে খুব ভালদৰে হেকি লৈছোঁ আৰু ৰিফাইন হওক, বাটাৰ হওক বা ঘিউ, যি মানে প্ৰিফাৰ কৰে সেই হিচাপে ব্যৱহাৰ কৰি ল'ব পাৰে। আৰু চাওক, খুব সহজভাৱে মানে আলুখিনি ভিতৰত নভৰোৱাকৈ ছাইডত এইদৰে স্প্ৰেড কৰিও আমি আলু পৰঠা বনাব পাৰোঁ। মই আৰু এখন বনাই দেখাইছোঁ, একেবাৰে শেষত এইদৰে ছিল কৰি দিলোঁ এটা ছাইডত, আৰু ইয়াৰ ওপৰত মই আকৌ ঘি লগাই তাৰপিছত আলু স্প্ৰেড কৰি মই আলু পৰঠাখন ৰেডি কৰিম। এটা কথা সঁচা, ইয়াত আলু অকণমান কম হয় কিন্তু বেছি কষ্ট নহয়, মই সেইটোৱে ক'ম, বেছি কষ্ট নহয় ইয়াতে। মোৰ বিশেষকৈ এইটোত ইমান বেছি কষ্ট নালাগে, খুব সোনকালে মই অকলে এই কামখিনি কৰিব পাৰোঁ। লাহে লাহে বেলিলেই হৈ যায়, তেতিয়া আলুখিনি ওলাই নাযায়, দেখিছেনে, খুব মৰমত কৰিব লাগে। আৰু এয়া আমাৰ আলু পৰঠা ৰেডি হৈ গ'ল, এতিয়া আমি খাই লওঁ। এয়া ৰেডি হৈ গ'ল আৰু দেখুৱাইছোঁ মই কিয় কৈছিলোঁ ঘি লগাই দিলে, চাওক ইমান ধুনীয়া লেয়াৰ হৈ যায়। আৰু এয়া হৈছে নেক্সট ডে, কালি কৈছিলোঁ যে বৰষুণ আহিছিল, খুব ধুমুহা বৰষুণ, দেখিছে কেনেকুৱা পানী হৈ গ'ল জমা। আৰু মই এল'ভেৰা গোটেই পুলি হৈছিল যে, তাৰ পৰা পুলিবোৰ উলিয়াই উলিয়াই মই ৰুইছিলোঁ বেলেগ বেলেগ, এইবোৰ পানী জমা হৈ গৈছে। আচলতে মাটিৰ টাপ যিখিনি আছে তাত পানীটো শুহি লয়। আমাৰ খিৰিকীৰে একদম সন্মুখতে আম গছ তিনিজোপামান আছে, তাৰে এজোপা আম গছত এতিয়াও পকা আম লাগিয়ে আছে। লগতে এজোপা আম গছত মই আজি হঠাতে দেখিলোঁ আমৰ ফুল ফুলি আছে, সেইকাৰণে ভাবিলোঁ দেখুৱাই দিওঁ আপোনালোকক, যে কোনোবাই জানে নেকি। আহাৰ মাহ হ'বলৈ হ'ল, এইখিনি সময়ত আমৰ কিয় ফুল মানে ফুলিছে নাজানো মই, যদি জানে আপোনালোকে প্লিজ ক'বচোন, এতিয়া বাৰু আম ফুলে নেকি বাৰু, বা আম লাগিব নেকি। হেল্ল' এভৰি ওৱান, আজি মই দেখুৱাম এবিধ ফল, আৰু এই ফলবিধ আপোনালোকে বাৰু চিনি পাইছেনে, এই ফলবিধ বঙালীত কোৱা হয় আঁচফল, আঁচফল আছিল ন, আৰু ইংলিছত কোৱা হয় লগান ফ্ৰুট। কিন্তু মই আগতে টেষ্ট কৰা নাই, দেখিছোঁ, মই ভাবিছিলোঁ প্ৰথমতে যে সৰু জাতৰ লেটেকু নেকি, কিন্তু কেতিয়াও মানে কিনিবলৈ চেষ্টা কৰা নাছিলোঁ। আৰু ইয়াৰ প্ৰাইচ হৈছে বৰ্তমান ইয়াত 200 to 250 পাৰ কেজি, আৰু মই এতিয়া ভাবিছোঁ আপোনালোকক দেখুৱাই দিম ৰ'ব, কাৰণ যিহেতু মোৰ কাৰণেও প্ৰথম হয়, আজি প্ৰথমবাৰৰ কাৰণে টেষ্ট কৰিছোঁ মানে, আৰু ইয়াৰ টেষ্টটো অকণমান লিচুৰ দৰে হয়, প্ৰথমতে বুজি পোৱা নাই। আজি আনিছিলে, অনাৰ পিছত মানে মোক ক'লে যে খোৱাচোন, মই ফালিলোঁ, কৈছে হেৰি, মই সুধিলোঁ যে অকণমান টেষ্টটো লিচুৰ দৰে, কৈছে নাই নহয়, ঠিক আছে মই দেখুৱাইছোঁ ৰ'ব, মই এটা দেখুৱাইছোঁ ৰ'ব কেনেকুৱা হয়, ভিতৰৰ ফালে এনেকুৱা হয়, বেছি নাথাকে, এনেও সৰুৱে হয়, আৰু ভিতৰৰ যিটো গুটি হয় এই গুটিটো মানে মানে একদম পাতল হয় মানে ছালখন, ঠিক আছে মই খাইছোঁ ৰ'ব তাৰপিছত দেখুৱাম। এয়া চাওক, লিচুৰ দৰে মানে একদম পাতল, এইখন দেখিছেনে, এইবোৰ একদম, কিন্তু লিচুতকৈ টেষ্টটো একদম অকণ বেলেগ আৰু শ্লাইড বেলেগ হয়, কিন্তু একে বুলিয়ে ক'ম এই বস্তুটো এনেকুৱা। আৰু এই ফলবিধ আপোনালোকে কি নামেৰে জানে জনাবচোন, লগতে ইয়াৰে যিখিনি উপকাৰিতা হয় মই স্কিনত দি দিছোঁ, ইমানখিনি উপকাৰিতা বুলি দেখুৱাইছে, গমেই পোৱা নাছিলোঁ, মোৰ কাৰণেও নতুন এবিধ ফল হয় আৰু সেইকাৰণে আপোনালোকক দেখুৱাই দিলোঁ। আৰু আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব বুলি আশা কৰিলোঁ। আহি আছোঁ খুব সোনকালে আন এটা নতুন ভিডিঅ'ৰ সৈতে, আৰু ভালে থাকক আপোনালোক সকলো, বাই বাই সকলোকে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।